মা, তুমি এফালে কলে গৈছিলা? মরিবলৈ গৈছিলোঁ, তোৰ কিবা আপত্তি? মা, দেউতাৰ মাৰৰ কিবা এটা হলে কোনো কথা নাই, দৰকাৰৰ সময়ত ফোন কৰিলো, ফোনটো ৰিচিভ নকৰ। কি দৰকাৰ তোৰ মাৰৰ ফোন ৰিচিভ কৰিবলৈ? কি কৈ আছা তুমি এইবোৰ? পাগল হৈছা নেকি? অঁ পাগল হৈছো। তুমি পাগল কৰিলা মোক। তুমি এজনী প্লে গাৰ্ল বুলি মই সপোনতো ভবা নাছিলো, কিন্তু এতিয়া নিজ চকুৰে দেখাৰ পাছত মোৰ আৰু তোমাক চিনি পাবলৈ বাকী নাই। এই নতুনজনক কিমান দিনৰে এইবা? অৰ্ধ আকাশ